ডাঙৰ ব্যৱসায়ী সন্থাৰ বিকল্পবিয়া তথা ডিব্ৰুগড়বাসী ৰাইজ আমি সকলোৱে জানো যে ভাৰত আৰু চীন সীমান্তত চীনা চৰকাৰে অন্যায়ভাৱে আমাৰ ভাৰতবৰ্ষৰ মাটি দখল কৰিছে আৰু এজন লেফটেনেণ্ট কৰ্ণেলৰ হৈতে বিশ জোৱান শ্বহীদ হৈছে। আমি দেশৰ এই বিশ জোৱানসকলৰ শ্বহীদক গৰিহণা দিছোঁ। আমি আহ্বান জনাইছোঁ যে আমাৰ দেশৰ যি জোৱান নিহত হৈছে, যি শ্বহীদ হৈছে, এই জোৱানৰ তেজ আমি কেতিয়াও এনেই যাব দিব নোৱাৰোঁ। গতিকে আমি অসমবাসী হিচাপে, ডিব্ৰুগড়বাসী হিচাপে আমি দাবী জনাইছোঁ যে আমাৰ দেশৰ যি জোৱান শ্বহীদ হৈছে ইয়াৰ প্ৰত্যুত্তৰ দিব লাগে। আৰু আমি অসমবাসীয়ে ভাৰত চৰকাৰক অনুৰোধ জনাইছোঁ আৰু দাবী জনাইছোঁ যে চীনা চৰকাৰক ইয়াৰ প্ৰত্যুত্তৰ দিব লাগে আৰু আমাৰ দেশৰ এক ইঞ্চিও মাটি এৰি দিব নালাগে। তাৰ কাৰণে আমি গোটেই দেশবাসী প্ৰয়োজন হ'লে আমি একত্ৰিত হ'ম। আৰু আমাৰ যি বীৰ জোৱানসকল শ্বহীদ হৈছে তেখেতলোকৰ স্মৃতিত আমি আজি এটি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিতভাৱে পাতিবলৈ সিদ্ধান্ত লৈছোঁ, কিয়নো আমি সকলোৱে জানো যে দেশৰ পৰিস্থিতি বেয়া আছে। কোভিড-19ৰ পৰিপ্ৰেক্ষিতত আমি অনুষ্ঠিতভাৱে এটি অনুষ্ঠানৰ জৰিয়তে আমি আমাৰ বীৰ জোৱানসকলক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ আৰু আমি আশা কৰিছোঁ তেখেতলোকৰ আত্মাই সদগতি পাব।